এয়া তলাতল ঘৰৰ আণ্ডাৰগ্ৰাউণ্ড আমি গৈ আছোঁ এইফালে এনেকৈ চাওকচোন আটাইকে নমস্কাৰ জনাইছোঁ লগতে সুপ্ৰভাতো জনাইছোঁ আজি আমি ঐতিহ্যমণ্ডিত তলাতল ঘৰ আমি দৰ্শন কৰিবলৈ আহিছোঁ আৰু তলাতল ঘৰৰ আজি কিছু ৰহস্য আপোনালোকৰ আজি মই ক'ম আৰু সেইখিনি আপোনালোকে ভিডিঅ'টো চাই থাকিব আমাৰ তলাতল ঘৰটো বেয়া হৈ আছে কিমান জৰাজীৰ্ণ পৰিৱেশ হৈ আছে মানে মই অসম চৰকাৰক মই এইটো মই অনুৰোধ জনাইছোঁ এনেকৈ সোমাই আহিব লাগে ইয়াতে ৰজা মহাৰজাই ইয়াত মানে প্ৰথমতে এনেকৈ ৰাজস্ব সিংহৰ সৈনিক বাহিনীবোৰক এনেকৈ সুৰংগ দি আহি ইয়াত এইটো গুহাই দি ইয়াত তাৰমানে লুকাইছিল কিমান ভিতৰলৈকে গৈছে একদম বহুত ভিতৰলৈকে যাব পাৰে একদম ভিডিঅ'টো বনাইছোঁ এনেকৈ সোমাই যাব লাগে সোমাই যে তাত কি আছে কিনা আমি কোনেও ক'ব নোৱাৰোঁ কিন্তু ইয়াত চিকিউৰিটি আছে মই আপোনাক দেখিলৈকে মই ভিডিঅ'টো কৰিছোঁ তাৰপিছত মই ইয়াত বেলেগকৈ দেখাব বহুত বেছি বছৰ গৈ আছোঁ একদম অৱস্থা বেয়া এই চাওক কোনো মুখতে আহিব ধৰিব পৰা নাই মই হে পাইছে আহি পাইছে আহি পালা চাবা বাবু সুৰংগতে যাবই অসুবিধা হয় যাব গৈ আছে মই যাম এতিয়া এটা দৃশ্য আৰু এইটো পুখুৰী আমাৰ ওচৰতে লাগি থকা আমি এতিয়া ওলাই গৈ আছোঁ গোটেইবিলাকে তলাতল ঘৰৰ পৰা তলত সোমাই আৰু ওপৰ পিনে আহিব লাগে এয়া আহি ওপৰ ভাগ পাইছোঁ ওপৰে আমি এতিয়া বাওঁ ছাইডটোত যাম বাওঁ ছাইডত তাত আৰু অস্ত্ৰ বাহিনী থোৱা ৰজা মহাৰজাই তাত সেই পৰিৱেশখিনি আমি চাম এতিয়া গৈ আমি বাওঁ ছাইড ফালে আহিছোঁ এয়া ওপৰেদি উঠি আৰু তললৈ নামি যাব লাগে এয়া তলাতল ঘৰৰ মেইন উদ্দেশ্য হ'ল এটা ৰজা মহাৰজাই এই সুৰংগইদি আপোনাৰ যুদ্ধক্ষেত্ৰত নামিছিল ভালো পাইছোঁ কথা পাতিম ৰ'বা দেই এয়া আমাৰ ৰাজস্ব সিংহই ইয়াত জিৰণি লৈছিল এইটো প্ৰতিধ্বনি হয় ইয়াত মানে অভিনয় বুলি কয় ইয়াত ৰাজস্ব সিংহই ইয়াত জিৰণি লৈছিল বিশ্ৰাম কৰিছিল এইটো কথা ক'ত গৈ আছোঁ এয়া তলাতল ঘৰৰ আণ্ডাৰগ্ৰাউণ্ড আমি গৈ আছোঁ এয়া পৰিৱেশ চাওক এইফালে এনেকৈ চাওকচোন এইটো এটা পৰিৱেশ একদম ইয়াত আপোনাৰ অস্ত্ৰ শস্ত্ৰবিলাক ৰজা মহাৰজাই ইয়াত তাৰমানে ইয়াত ঐতিহাসিক ৰজা মহাৰজাই ইয়াত মানে আপোনাৰ বন্দুকবিলাক পোৱা
খাই গেলা আৰু এনেকৈ চাব পাৰে সুৰংগটি ৰজাই চাইছিল কোন মানে আক্ৰমণ কৰিব আহিছে এনেকৈ আৰু সেই ভিতৰত গৈ এয়া আপোনাৰ এনেকৈ ৰজাই ইয়াৰ পৰা আক্ৰমণ কৰিব অহা যুদ্ধত সৈনিকক ইয়াৰ পৰা তেওঁ আক্ৰমণ কৰিছিল ৰজাই বুজিছেনে আমি এতিয়া কলকাতাৰ পৰা যাব ওলাইছোঁ বাহিৰ ভাগত এতিয়া ওলাই যাম গুহাৰে আমি এনেকৈ সেই কৰিম ওলাই যাম